নমস্কাৰ সকলোকে। দীপ ট্ৰেভেলেন ট্যুৰ এই চেনেলটোৰ এটা নতুন ঠাই আৰু নতুন ভিডিঅ'লৈ আজি আমি গৈ আছোঁ সীতাকুণ্ড। তো বৰ্তমান গংগা ফাল্গু নদীৰ ওপৰেৰে যাম। তো আহক দেখাই আছোঁ। তো তাতে কি আছে, তো সীতাকুণ্ড কিয় বিখ্যাত, কিহৰ কাৰণে, তো দেখাই আছোঁ। আৰু তাতে সীতামা তো এনেকৈ আৰু ৰাম লক্ষ্মণ সীতা দেৱীৰ ঘৰ আৰু তো চব দেখাই আছোঁ, আহক চাই থাকক। তো এই ব্ৰিজখন গৈছে গংগা ফাল্গু নদীৰ ওপৰেৰে। তো আমি আছোঁ গংগা ফাল্গু নদীৰ ওপৰত, চাই থাকক। এনেকৈ চাইডেদি ফাল্গু গংগা নদী বৈ গৈছে, আহি আহি এইটো মেইন মুখ্য দুৱাৰ। তো ইয়াতে দেখাই আছে সীতাকুণ্ড দুৱাৰ, ইয়াৰ পৰা ভিতৰত যাব লাগিব। যাওঁ, দেখাই আছোঁ, আহক কি আছে ভিতৰত। এনেকৈ ৱালবোৰত ধুনীয়াকৈ ফটো আঁকি থৈ দিছে আৰু ৰাম সীতা লক্ষ্মণ কি কৰিছিল আৰু ইয়াতে। তো এনেকুৱা আৰু ধুনীয়া পৰিৱেশ। আছিল আৰু ভগৱান ৰাম লক্ষ্মণ সীতা দেৱী। ঘৰটোত যাম, এই ঘৰটো এখন নহয় দে, চৰি, মন্দিৰ। আৰু এই মন্দিৰটোত আছে সীতাদেৱীৰ হাতখন। তো মোবাইলটো এলাওৱে নাই, যাবি আৰু অলপ দেখাব চেষ্টা কৰিছোঁ, চাই যাব। এনেকৈ আৰু তাতে ভিডিঅ' কৰিব নিদিয়ে, তো অলপ মন্দিৰটোৱে ঘূৰো আহক। আৰু সীতাকুণ্ড, যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব, লগতে ঘণ্টা বটনটো দবাই দিব। আৰু আপোনালোকৰ এটা লাইক আৰু এটা কমেণ্টে নতুন ভিডিঅ' দিবলৈ প্ৰেৰণা যোগায়। তো দি দিব।